দাসৰ হত্যাকাণ্ড আছিল এটা সম্পূৰ্ণ ৰাজনৈতিক হত্যাকাণ্ড। আজি 24তম মৃত্যু দিৱস। আজিৰ পৰা 24 বছৰ আগতে গুৱাহাটীৰ ৰাজপথত দিনৰ ফটফটীয়া পোহৰত জনচক্ষুৰ সন্মুখত পৰাগ দাসক হত্যা কৰা হৈছিল। আৰু তাৰ পৰৱৰ্তী সময়ত দীৰ্ঘদিন ধৰি তেওঁৰ এই হত্যাকাণ্ডৰ তদন্ত চলিল। প্ৰথমতে অসম আৰক্ষী, তাৰপিছত দেশৰ সৰ্বোচ্চ তদন্তকাৰী সংস্থা CBIৰ এই দুইটা সংস্থাই তদন্ত চলোৱাৰ পিছত কেইজনমান অভিযুক্ত তেওঁলোকে থিয় কৰালে। তেওঁলোকৰ বিৰুদ্ধে আদালতত চাৰ্জশ্বীট দাখিল হ'ল। কিন্তু তাৰ পৰৱৰ্তী সময়ত তদন্তকাৰী এটা সংস্থাইও আদালতৰ মজিয়াত পৰাগ দাসৰ হত্যাকাণ্ডৰ অভিযুক্তসকলৰ বিৰুদ্ধে যিখিনি তথ্য প্ৰমাণ লাগিছিল সেইখিনি দাখিল কৰিব নোৱাৰিলে। এই কথাটোৱে প্ৰমাণ কৰে যে দেশৰ সৰ্বোচ্চ, আটাইতকৈ ডাঙৰ, সকলোৱে যাৰ ওপৰত আস্থা ৰাখে, CBIৰ তদন্তত পৰাগ দাসৰ হত্যাকাৰীক ধৰা পেলাব নোৱাৰিলে। ইয়াৰ অৰ্থ এইটোৱে যে এই হত্যাকাণ্ড এটা সৰু হত্যাকাণ্ড নহয়। এই হত্যাকাণ্ডৰ লগত শাসক পক্ষ জড়িত আছে, ৰাজনৈতিক নেতা জড়িত হৈ আছে, প্ৰভাৱশালী আমোলা বিষয়া জড়িত হৈ আছিল। গতিকে এই হত্যাকাৰীসকলক চিনাক্ত কৰাটো এটা দুৰূহ কাম হ'ল CBIৰ বাবে। আৰু সেইকাৰণে হত্যাকাৰী ধৰা নপৰিল। আজি পৰাগ দাসৰ হত্যাকাৰী ধৰা নপৰিলেও অসমৰ জনগণে, বিশেষকৈ তৰুণ প্ৰজন্মই পৰাগ দাসৰ আদৰ্শ, চিন্তা, কৰ্মক বুকুত ধাৰণ কৰিছে আৰু তেওঁলোকে এতিয়া পৰাগ দাসক বিচাৰিবলৈ আৰম্ভ কৰিছে। আৰু এইটোৱেই আজিৰ 24 বছৰৰ পিছত, পৰাগ দাসৰ নৃশংস হত্যাকাণ্ডৰ 24 বছৰৰ পাছত আমি এই দিশটোক আমি এটা ইতিবাচক দিশ হিচাপে গ্ৰহণ কৰিব লাগিব যে হত্যাকাৰীক জনগণে চিনি পাইছে যে এইটো এটা প্ৰভাৱশালী ৰাজনৈতিক হত্যাকাণ্ড, ৰাজনৈতিক নেতা আমোলা বিষয়া জড়িত হৈ আছিলে। আৰু এতিয়া সেইটো চিনি পোৱাৰ পাছত যিহেতু হত্যাকাৰী চিনাক্ত নহ'ল, চৰকাৰীভাৱে চিনাক্ত কৰা নহ'ল, আনুষ্ঠানিকভাৱে চিনাক্ত কৰা নহ'ল, গতিকে এতিয়া ৰাইজে চিনি পায়। এতিয়া ৰাইজে পৰাগ দাসক বুকুত আদৰ্শটো খাবলৈ ধৰিছে। আমি ভাবোঁ আজিৰ দিনটোত এইটো আমাৰ কাৰণে ভাল খবৰ।